বজাৰত বৰবিহ ৰূপী শীতল পানীয় হয় আজি আমি আপোনালোকক দিবলৈ ওলাইছো বজাৰত মৃত্যুদূত ৰূপে প্ৰতিদিনে আপোনাৰ মোৰ হাতলৈ অহা বিষাক্ত শীতল পানীয়ৰ ভিতৰ খবৰ সাৱধান বিষাক্ত উপাদানেৰে ভৰিছে বজাৰৰ শীতল পানীয় এইবাৰৰ স্থান গুৱাহাটীৰ নাৰেঙ্গীৰ মিষ্টি মহল ভীতিগ্ৰস্ত ব্যৱসায়ী প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰী বজাৰত বিষাক্ত পানী ভেজাল খাদ্য সামগ্ৰীৰ পাছত এইবাৰ ওলাইছে বিষাক্ত শীতল পানীয় প্ৰতিষ্ঠিত শীতল পানীয় ব্ৰেণ্ড পেপচিৰ শ্লাইচ নামৰ এই শীতল পানীয়টোৰ ভিতৰত এইবাৰ ওলাইছে বিষাক্ত ভেঁকুৰ হৈছিল আজি ৰাতিপুৱা তাৰমানে মই কাষ্টমাৰ আহিলে আপোনাৰ শ্লাইচ এটা দিব ক'লে তাৰপৰা মই দেখা পালোঁ যে শ্লাইচৰ বটলৰ ভিতৰত কিবা ভেঁকুৰ জাতীয় এনেকুৱা ধৰণৰ কিবা এটা পোকজাতীয় দেখা পালোঁ তাৰপৰা বোলো এইটো কাষ্টমাৰজনে ক'লে বোলে এইটোতো বেয়া হৈছে মই বোলো বোলো এইটো আমিতো বনোৱা নাই এইটো মেনুফেকচাৰ আমাৰ পেপচি কোম্পানীৰ বস্তু এইটো এই বটল দিয়ক মই কোম্পানীত ঘূৰাই দিম এইটো তাৰপিছত অহাৰ পিছত তেখেতসকলৰ কোম্পানীৰ মানুহ আজি ৰাতিপুৱা আহিলে মই তেখেতসকলক ক'লোঁ ব্যৱস্থা ল'ব লাগে আপুনি ইতিমধ্যে কমপ্লেইন কৰিছে তেওঁলোকক হয় তেখেতসকলক কমপ্লেইন কৰিছোঁ তেখেতক কৈছোঁ তেখেতে গুৰুত্ব দিয়া নাই এতিয়ালৈ বজাৰত চৌদিশে এতিয়া কেৱল ভেজালৰ পৰিভৰ কি খাব আপুনি এইবাৰ বজাৰত শ্লাইচ নামৰ এবিধ শীতল পানীয়ৰ ভিতৰত বিষাক্ত উপাদান ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা খবৰ পায়ো নিশ্চুক এই সামগ্ৰী প্ৰস্তুত কৰা আন্তৰ্জাতিক কোম্পানী পেপচিকো নাই নাই এইটোতো ধৰক আজি ধৰক ডাঙৰ মানুহ যদি বুলি চালে বাৰু মই বা মই চালোঁ কেতিয়াবা মই নোচোৱাকৈ হয়তো তেখেতসকলে নিজে খুলি খাই দিয়ে বটলটো সৰু ল'ৰা ছোৱালীয়ে কেতিয়াবা খাই দিয়ে তেখেতসকলে ইমানটো সৰু বাচ্চাই নাজানে গতিকে এইটো যদি খাই দিলে আজি ফুড পইজন হয় বদনামটো মোৰেই হ'ল হয় আজি ভাগ্যবাল মই বটল দেখা পাই মই ৰাখি দিলোঁ বুলি পেলাই যদি কোনোবা যদি বাচ্চা এটা খালে হয় বাচ্চাটো ফুড পইজনিং হৈ পেলাই যদি কিবা হ'লহেঁতেন মোৰ কাৰ্ড আহিলেহেঁতেন আচলতে ফুড এণ্ড ছাপ্লাই ডিপাৰ্টমেণ্টে আচলতে এনেধৰণৰ প্ৰতিষ্ঠিত যিসকল ব্যৱসায়ীয়ে এনেধৰণৰ পনীয় বটলসমূহ ৰাইজৰ কাৰণে মুকলি কৰিছে তেওঁলোকৰ ওপৰত আচলতে বিহিত ব্যৱস্থা ল'ব লাগে কাৰণ ইয়াৰ আগতো আপোনালোকে জানে পানীৰ বটলত এনেধৰণৰ জোক ওলাইছিল ইয়াৰ আগতো ওলাইছিল আন্তৰ্জাতিক পেপচিকো কোম্পানীৰ প্ৰডাক্ট হৈছে বজাৰত আপুনি মই খোৱা পেপচি শ্লাইচ ইত্যাদি পানীয় গতিকে উৎকট গৰমত বজাৰৰ পৰা শীতল পানীয় কিনি খোৱাৰ আগত এতিয়া এশবাৰ ভাবক ভিডিঅ' জাৰ্নেলিষ্ট প্ৰসন্ন দাসৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মা প্ৰাগ নিউজ